So, এতিয়া মই ready হৈ আছো for something very exciting. Why do I look like this? Hi guys, welcome or welcome back to my YouTube channel. Just play the tune. Yes, মই আজি কত আছো? So today I am here to make my third tattoo. Yes, ই হবলে জানে মোৰ এতিয়া লাগে দুটা টেটু আছে সৰু সৰু এটা এটো আৰু এটা এটো বিফোর দিস ইয়ার এন্ডস 2022 শেষৰ আগতে মোৰ আৰু এটা টেটু আছিল মোৰ বাকেট লিষ্টত সো তাৰ কাৰণে আজি আমি আহিছো স্টিং টেটু আৰু আজি মই কি টেটু বনাব গৈছো হেতু আপোনালোকক মই এতিয়া নকও আপোনালোকক মই হোল প্ৰসেছটো থ্ৰুদি লৈ যাম আমি এটা বেছি দেৰি নকৰো আমি ষ্টাৰ্ট কৰি দিও কিন্তু দা আৰ্টৰ থ্ৰুদি লৈ যোৱাৰ আগতে আপোনালোকক দা আৰ্টিষ্ট জনক লগ পাব বিচাৰিছো নিতীশ কুমাৰ দাস সো ই মোৰ হৈছে স্কুল ফ্ৰেণ্ড আমি হৰু পৰা একেলগে পঢ়িছো আগতে মই ফাৰ্ষ্ট টেটু হোটে কৰিছে That one. So, আজি আৰু এটা টেটু কৰিব তাই কৈছে যে বছৰটো শেষ হোৱাৰ আগত আৰু এটা টেটু কৰিব সো আজি আৰু এটা সো ইয়েস আমি এটা ষ্টাৰ্ট কৰো সো আজি মই যিটো টেটু বনাব গৈ আছো হেতু সান এণ্ড মুন টেটু হয় আৰু মই ইয়াক দুটামান ডিজাইনস দিছিলো আৰু এইকেইটা কাষ্টমাইজ কৰিব দিছিলো ফাৰ্ষ্ট অফ অল আমি তাই এক চুজ কৰি লৈ দিম কোনটো তাই সাইজ পছন্দ হয় এগে সেটোৱে হ'ব নেকি তাৰ হাতখন সৰু হ'লে পার্মানেন্টলি আমার বডিত থাকি যায় সো ইয়ার ডিজাইনটো বহুত ভাবি চিন্তি আমি বনাব লাগে আর মই ভাবি চিন্তি বনাও এটা টেটু বনোৱাৰ আগত মই বহুত রিসার্চ কৰো তার মিনিংটোৰ ওপৰত যে মোৰ লাইফটো তার লগত রেজনেট কৰিছে নে নাই অল বহুত এসপেক্টস থাকে ভিতৰত এটো মোৰ ফার্স্ট টেটু আছিল এটো ইয়াতে বনোৱা স্টিং টেটুজত আৰু এটো সিম্বল হৈছে ইন এণ্ড ইয়াং যাৰ মিনিং হৈছে দেৰ ইজ গুড ইন এভৰি বেড এণ্ড দেৰ ইজ বেড ইন এভৰি গুড ইট একচুৱেলি symbolizes balance as well amar life hot good as well as bad ami sob balance kori keneke sam secondly moi banaisilu etu মই ইয়াতে ফটো দি দিম আপোনালোকে যদি ভালকে দেখা নাই এটা লিখা আছে বিহগ ইভা মুক্ত ফ্ৰম এ লং টাইম মোৰ এটা সানস্ক্ৰিট টেটু বনাব বহুত ইচ্ছা আছিল বহুত ৰিচাৰ্চ কৰি মেলি মই এটা সানস্ক্ৰিট ওৱান লাইনাৰ বনাবলৈ ডিচাইড কৰিলো আৰু ইয়াৰ মিনিং হৈছে ফ্ৰী এজ আ বাৰ্ড হুইচ আই এম সো ফাইনেলি আমাৰ আজি টেটু বনাই হৈ গ'ল মই আপোনালোকক দেখাই দিছোঁ সো এয়া যে দেখিছে সান এণ্ড মুন ইয়াৰ মিনিংটো মই আপোনালোকক কৈ দিওঁ সো বেচিকেলি দ্য সান এণ্ড মুন টেটু চিম্বলাইজেছ টু ফৰ্চেছ কামিং টুগেডাৰ ইন পাৱাৰ ক'ব গ'লে মানে সান এণ্ড মুন দ্য চ'লাৰ এণ্ড দ্য লুনাৰ পাৱাৰ অৰ এলছ গুড এণ্ড বেড হিচাপেও ক'ব পাৰোঁ লাইটনেছ এণ্ড ডাৰ্কনেছ হিচাপেও ক'ব পাৰোঁ চিন্স মোৰ জডিয়াক ছাইনটো এৰিছ হয় এই ছানটোৱে মোক ৰিপ্ৰেজেণ্ট কৰিছে এই টেটুটোত মই শ্বৰ্ট টেম্পাৰ্ড বহুত
anger issues aru impulsive kind of person aru muntu hoise my partner who calms me down june mo life ot mane calmness ane suits my life and all neka bisarisu teneke mu bonai dise nitishe come on gudu to ne gorna mo sa so hi finally tato to ten hekol মই আজি টেটু কৰা তোমাৰ তিনি বছৰ হৈছে আই ৱাজ ভেৰি পেচনেট এবাউট ইট সিনস হিজ চাইল্ডহুড স্কুলৰ পৰা মই স্কুলৰ পৰা যেতিয়া তাৰ সৈতে কোনো মেচিনেই নাছিলে টেটু বনোৱাৰ তেতিয়াৰ পৰাই সি বনাই থাকে আৰু ফ্ৰেণ্ডছবোৰকো বনাই দিয়ে ৰাইট মই ইঞ্জিনিয়াৰিং কৰিলোঁ আৰু ইঞ্জিনিয়াৰিং খালি বস্তুটো এইটোৰ প্ৰতি মই এই পাৰ্টটোৰ প্ৰতি মই অলপ বেছি আকৰ্ষিত হৈ গ'লোঁ 2019ৰ পৰা ষ্টাৰ্ট কৰি ফ্ৰিলেঞ্চিং ষ্টাৰ্ট কৰি পিনে এতিয়া জাষ্ট লাষ্ট মান্থ মই নিজৰ ষ্টুডিঅ' খুলিছোঁ মোৰ কাম আপোনালোকে চাব পাৰিব মোৰ ইনষ্টাগ্ৰামৰ হেণ্ডেল ইয়াত দিয়া যাব মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম তাৰ ইনষ্টাগ্ৰামৰ আৰু হেণ্ডেলটো মই ইয়াতে মেনশ্যন কৰিম আপোনালোকে তাত গৈ চাব পাৰিব এণ্ড অলছ' হি ইজ এ পৰ্ট্ৰেইট আৰ্টিষ্ট হয় মই পৰ্ট্ৰেইটো বনাওঁ ইভেন মোৰ চাৰকোল আৰ্টো মই খুব কৰোঁ মোৰ ষ্টুডিঅ' গুৱাহাটীতে আছে চ' এভৰি গুৱাহাটী পিপল হাই আই এম হিয়াৰ আপোনালোকে আহিব পাৰে মোৰ ওচৰত টেটু আৰ্টিষ্ট ইন টাউন চিয়'ৰ ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে ডিৰেক্টলি ইয়াতে কণ্টেক্ট কৰি ল'ব পাৰিব নাম্বাৰটো দি চ' য়েছ লেটছ ৱাইণ্ড আপ দ্য ভিডিঅ' ৰাইট হিয়াৰ প্লিজ ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল অলছ' ডোণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন চ' ডেটছ অল ফৰ টুডে চি ইউ অন মাই নেক্সট ব্লগ বাই বাই